আমি পোনপটীয়াকৈ গৈছো মুখ্যমন্ত্রীর সংবাদমেললৈ। অনুষ্ঠিত হয়েছে মুখ্যমন্ত্রীর সংবাদমেল, লৈ গৈছো পোনপটীয়া সম্প্রচাৰলৈ। ধান ক্রয় করা সেন্টার করব পাৰো, কিছুদিনের ভিতর আপনাদের পরিবেশ সলনি দেখি। নেপুর গোটে কথাটো হল যে তেওঁলোকৰ পাঁচটা সুইচ থাকে, যার জড়িয়ে পানি আহিলে তেওঁলোকে গম পায়। এইবার এটা সুইচ বেয়া হয়ে আছিল আর বেয়া হওয়াটো তেওঁলোকে গম পোৱা নাছিলে। যেতিয়া পানি বাঢ়িলে তেওঁলোকে পানিটো এৰি দিলে। সুইচ কেটাই কাম করে থাকিলে তেওঁলোকে এটা প্রণালীবদ্ধভাবে পানিটো এৰিব পাৰে। মই নেপকোর বিষয়াসকলক কৈছো যাতে যিখিনি সমস্যা আছে তেওঁলোকে যাতে সমাধান কৰি লয় আৰু আমাৰ যাতে লক্ষীমপুর জিলাত বিশেষকৈ ৰঙা নদীত বা কাষত বাস কৰা মানুহখিনি অসুবিধা হ'ব নালাগে। কিন্তু এটা মেজৰ প্ৰব্লেম এটা আছে ৰঙা নদীৰ ক্ষেত্ৰত, আপোনালোকে জানে যে আমাৰ দহখনমান গাঁও ৰিভাৰ ছাইডত থাকে আৰু যিকোনো নদীৰে যদি ৰিভাৰ ছাইডত মানুহ থাকে বানপানীৰ সময়ত তেওঁলোকক সম্পূৰ্ণ সহায় কৰাটো বা বানপানীৰ পৰা নিৰাপদে ৰখাটো অলপ কষ্ট হৈছে। নদীৰ যিহেতু মথাউৰিটোত কান্ট্ৰি ছাইডত থাকিলে ইমান অসুবিধা নহয়, কিন্তু যিখিনি মানুহ বারে বারে ক্ষতিগ্রস্ত হৈ আছে সেইখিনি হৈছে ৰিভাৰ ছাইডত থকা মানুহ। আমি লাহে ধীরে রাইজৰ লগত আলোচনা কৰিব লাগিব যাতে এটা কি ধরনের ওলাব পাৰো, কারণ তাতে দুটা বান আছে কিন্তু এটা বান নদীর নিচেই কাষত থকা কারণে আমি সুবিধা নাপাও। যিটো আমাৰ ৱাটাৰ ৰিসোর্সৰ বান আছে সি মানুহক নিৰাপত্তা দিয়ে, কিন্তু ৰিভাৰ ছাইডৰ মানুহখিনিয়ে নিৰাপত্তা নাপায়। এই দিকটো আৰু ভাল কৰি সুমাই পেলাই আমি পৰীক্ষা কৰিব লাগিব। মাইক্ৰ ফাইনেন্সৰ ব্যৱস্থাটো এতিয়ালৈকে শুদ্ধ হোৱা নাই বুলি ইতিমধ্যে তেওঁলোকে শুদ্ধ, ইয়াতো একো প্ৰব্লেম নাই, তেওঁলোকে মানি নলয়। শেহতীয়াকৈ দুটা সত্ৰ তেওঁলোকে মানি কি নল'ব, টকা ঘূৰাই দিম বুলি কৈছে আকৌ মানি কিয় নলয়, নালাগে নেকি টকা? আৰু এটা প্ৰশ্ন আছে ছাৰ, আমি ক'লো যে আপোনালোকে যদি টকা ঘূৰাব নোৱাৰে আমি ঘূৰাই দিম, মানি নলয় মানে কি, তাৰমানে নালাগে টকা ভৱিষ্যতৰ কাৰণে তেওঁলোকে যে লোন, সেইটোতো মোৰ কথা নহয়, এইটোতো তেওঁলোকে ৰিজাৰ্ভ বেংকৰ, সেইটো গোটেই পৃথিৱীতে নিয়ম। যদি আপুনি লোন লয় লোন ঘূৰাই দিব নোৱাৰে আপোনাক দ্বিতীয়বাৰ লোন নিদিয়ে, সেইটো আপোনাৰ ক্ষেত্ৰতো মাইক্ৰ' ফাইনেন্স কিয়, ডি চি এ ল'লেও এইটো নিয়ম, চিফ ছেক্ৰেটেৰীয়েও লোন ল'লে সেইটো নিয়ম, চিফ মিনিষ্টাৰে লোন ল'লেও সেইটো নিয়ম, সেইটোতো আমি বনোৱা নিয়ম নহয়, এইটো বেংকৰ নিয়ম, আপোনাৰ ক্ষেত্ৰতো একেটাই নিয়ম, সেইটো নিয়ম কোনে সলনি কৰিব পাৰিব, সেইটো নিয়মটো কোনেও সলনি কৰিব নোৱাৰে। আৰু মই যদি এবাৰ মাইক্ৰ' ফাইনেন্সক বেয়া পাইছোঁ মই দ্বিতীয়বাৰ কিয় ল'ব লাগে? এবাৰ মই তেওঁলোকক গালি পাৰিছোঁ, তেওঁলোক বেয়া মানুহ, তেওঁলোক বেয়া কথা বতৰা, এবাৰ মই বেংকৰ পৰা লোন লৈ ঘূৰাব পৰা নাই, আমি আকৌ দ্বিতীয়বাৰ লোন লোৱাটো সেইটোতো ঠিক নহয়। অহা পাঁচ বছৰৰ মূৰত আৰু এটা ৰেহাই দিব লাগিব, তেতিয়া পাঁচ বছৰত এখন চৰকাৰে একো কামেই কৰিব নোৱাৰিব, অকল মাইক্ৰ' ফাইনেন্সৰে ঋণ ৰেহাই দিব লাগিব। সেইকাৰণে আমাৰ যি প্ৰতিশ্ৰুতি আছিল যে যিসকলে ভাল কৰি ঘূৰাই দিছে, সেইটো আমাৰ প্ৰতিশ্ৰুতি নাছিলে, তথাপিতো আমি কৈছোঁ যে ভাল কৰি ঘূৰাই দিয়া সকলকো আমি উদগনি দিওঁ, যিটো আমাৰ প্ৰতিশ্ৰুতি নাছিলেই। আৰু যোনে ঘূৰাই দিব পৰা নাই তাক আমি সম্পূৰ্ণ টকাটো চৰকাৰে ঘূৰাই দিব, ইমানে মই যিটো কৈছিলোঁ সেইটো মই কৰি দিম। ছাৰ আৰু এটা কথা, যে বৰ্ডাৰ আমি দেখিছোঁ অৰুণাচলৰ যিটো সীমা আছে নাগালেণ্ড, ইমান কথালৈকে নাজানো দিয়ক, তাকে না সীমান্ত মন্ত্ৰী আছে, মই পিছত গুৱাহাটীত এইবিলাক কথা সুধি উত্তৰ দিয়ে থাকোঁ। যিটো আমাৰ অসম অৰুণাচল বৰ্ডাৰ সেইটো এইবিলাকৰ কথাটো, এইবিলাক বহুত দীঘলীয়া কথা, এইবিলাক কথা বিধানসভাৰ মঞ্চ বা এখন ষ্ট্ৰাকচাৰ সাংবাদিক মেলত কৈ ভাল লাগে, থিয় থিয় ইমান ইমান গুৰুত্বপূৰ্ণ প্ৰশ্ন, যিটো আমাৰ দিচাং টেকেলি ফুটা, মই গাঁওবিলাকতো নামেই নাজানিম, আমাৰ যিটো নেশ্যনেল হাইৱে প্ৰজেক্ট এটা যে আছিলে, মই ইমানেই আপোনাক কওঁ যে মোক যদি দিচাং টেকেলি ফুটা বুলি কয় মই আকৌ আপোনাক সুধিব লাগিব গাঁওখন ক'ত, সমষ্টিটো ক'ত, এইটোকে এতিয়া আকৌ যদি নাজানো বুলি কয় আৰু পাব্লিকে বেয়া পাব, গতিকে যিখিনি কথা মোৰ পৰ্যায়ত মই কটক কৰি উত্তৰ দিব নোৱাৰোঁ সেইখিনি মোক সুধিলে দিগদাৰ। ছাৰ শেহত এটা কথা, আজি দুটাকৈ গুৰুত্বপূৰ্ণ অনুষ্ঠান নামনি জলবিদ্যুৎ প্ৰকল্পত হ'ল, ইয়াৰ মানে এইটো হয় নেকি খুব সোনকালে নামনি জলবিদ্যুৎ প্ৰকল্প আৰম্ভ হ'ব? এইটোতো ভাৰত চৰকাৰৰ বস্তু, আমি ৰাতি থাকিবৰ কাৰণে অনুষ্ঠান কৰিছোঁ, এইটো অডিটৰিয়ামটোৰহে কথা,
বাকিটোতো আইন আদালত গ্রিন ট্রিবুনেলে যি করিব সেইটো করিব, তাত আমারতো কবলগীয়া একো নাই। স্যার লক্ষিমপুর মেডিকেল কলেজ কেতিয়াকে শুভারম্ভ হব? তিনিমাস চারিমাস লক্ষিমপুর স্যার কোভিড পরিস্থিতি জটিল হয়ে আছে, ব্ল্যাক থান্ডার আমি চাইছো আৰু বুধবাৰলৈকে চাওক আমি কি যদি পৰিস্থিতি উন্নত নহয় আমি যিকেইখন গাঁও বা যিকেইটা ব্লকত আমাৰ এই সমস্যা হৈ আছে তাতে আমি কিবা নতুন চিন্তা কৰিম। থেংক ইউ।